নমস্কাৰ বন্ধু বান্ধৱী সকল, আশা কৰোঁ আপোনালোকে সকলো ভালে আছে। মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ আপোনালোকৰ আগত এক নতুন ৰেচিপি লৈ আহিছোঁ। আজি ৰেচিপিটো হৈছে ঢেকীয়া শাকৰ ভাজি। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।